নমস্কাৰ, এয়া আপোনালোকৰ ওচৰত দ্য পডকাষ্ট আসাম। এই পডকাষ্ট আসাম ইউটিউব চেনেলটোত আমি আপোনালোকৰ বাবে লৈ আহিছোঁ অসমীয়া উপন্যাসসমূহৰ লগতে অন্য ভাষা উপন্যাসসমূহৰ কাহিনীসমূহৰ পডকাষ্ট। গতিকে আশা থাকিলে আপোনালোকে পডকাষ্টসমূহ শুনি ভাল পাব। যদি শুনি ভাল পায় তেতিয়াহ'লে আপোনালোকে পডকাষ্টসমূহ লাইক কৰিবলৈ নাপাহৰিব আৰু কমেণ্টত জনাবলৈ নাপাহৰিব কেনেকুৱা পালে। আৰু আমাৰ এই পডকাষ্টটো যদি আপোনালোকে যদি ইউটিউবত যদি শুনি আছে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈও নাপাহৰিব আৰু শ্বেয়াৰটো নিশ্চয় কৰিব। আজি দ্য পডকাষ্ট আসাম এই চেনেলটোত আপোনালোকৰ বাবে লৈ আহিছোঁ রজনীকান্ত বৰদলৈ লিখা অসমৰ এখন জনপ্ৰিয় উপন্যাস মিৰি জীয়ৰী। এই উপন্যাসখনৰ কাহিনীটোৰ এটা পডকাষ্ট আৰু এই পডকাষ্টটো হৈছে প্ৰথমটি পডকাষ্ট আৰু মিৰি জীয়ৰীৰ প্ৰথমটি খণ্ড। গতিকে আশা থাকিল আপোনালোকে এই পডকাষ্টটো শুনি ভাল পাব। গতিকে আহক আজি আমি পডকাষ্টটোৰ মাজলৈ আগবাঢ়ি যাওঁ। মিৰি জীয়ৰী রজনীকান্ত বৰদলৈ প্ৰথম খণ্ড নৈৰ পাৰত। এই অসম দেশৰ লখিমপুৰ জিলাত সোৱণশিৰি নামেৰে এখন নৈ আছে। এই নৈখন অসমৰ উত্তৰত থকা মিৰি আৰু দফলাৰ পৰ্বতলানিৰ পৰা ওলাই উত্তৰ লখিমপুৰৰ মাজেদি বাগৰি মাজুলীৰ খেৰকটীয়া নৈত পৰিছেগৈ। খেৰকটীয়া এখন বেলেগ নৈ নহয়, ব্ৰহ্মপুত্ৰৰ থাল এটাহে মাথোন। ঘাই ব্ৰহ্মপুত্ৰৰ পৰা ফাটি আহি সোৱণশিৰিত পৰিছে। আজিকালিও লখিমপুৰ আৰু মাজুলীৰ সাধাৰণ শ্ৰেণীৰ মানুহৰ ভিতৰত এনেকুৱা প্ৰবাদ আছে যে ব্ৰহ্মপুত্ৰ বাবাই আগবাঢ়ি আহি তেওঁৰ পৰম ৰূপৱতী সৰ্বগুণে বিভূষিতা ভাৰ্যা সোৱণশিৰিক বাটৰে পৰা আদৰি দিছে। যি ঠাইত সোৱণশিৰি আৰু খেৰকটীয়া লগ লাগিছে সেই ঠাইৰে পৰা যিখন নৈ হৈছে তাৰ নাম লুইত। লুইত লখিমপুৰ আৰু মাজুলীৰ মাজেদি বাগৰি পশ্চিমমুখে ব্ৰহ্মপুত্ৰত পৰিছে। সোৱণশিৰি নৈখন বহলে ব্ৰহ্মপুত্ৰৰ 5 জোখৰ 1 জোখমান হ'ব। ব্ৰহ্মপুত্ৰৰ পানীতকৈ ইয়াৰ পানী নিৰ্মল। যিমান ওপৰৰ ফাললৈ যোৱা যায় ইয়াৰ পানী সিমান নিৰ্মল পোৱা যায়। আনকি ওপৰৰ ফালে পানী ইমান ফটফটীয়া যে তললৈকে দেখি এই পানীৰ লগত ঠায়ে ঠায়ে অলপ সোণ মিহলি হৈ আছে। আগেয়ে সোৱণশিৰি অসমৰ এখন প্ৰধান সোণ কমোৱা নৈ আছিল। আজিকালিও ঠায়ে ঠায়ে সোৱণশিৰিৰ পানীত সোণৰ ৰেণু আছে, কিন্তু আজিকালি অসমীয়া মানুহে সোণ ধুবলৈ এৰিছে। বৃত্তিটো বৰ কষ্টকৰ, লাভ নহয়। কপালত থাকিলেহে এমাহ বালি ধুই এসিকি সোণ উলিয়াব পাৰি। আগেয়ে ৰজাৰ দিনত ধান চাউল বৰ সস্তা আছিল। এসিকি সোণেৰে এপৰিয়াল মানুহৰ গোটেইটো মাহ খাবলৈ আটিছিল। কিন্তু আজিকালি 5-6 টকা ৰূপ নহ'লে এটা মানুহকে খাবলৈ নটাত পৰিল। সেই দেখি আজিকালি অসমীয়া মানুহে বাধ্য হৈ এনেবিলাক বৃত্তি এৰি পেলাইছে। কিন্তু আজিকালিও সোৱণশিৰি আইৰ দুখীয়া অসমীয়া মানুহক সোণদান কৰা পুণ্য ফাঁকি ৰহিত হ'লেও আইৰ আন আন গুণ সকলো আগৰ দৰেই আছে। সেইকাৰণে আৰু তেওঁৰ শীতল সুকোমল বেথা লগা আদৰতে অসমীয়া মানুহ এতিয়াও আইক বখানিবলৈ এৰিব পৰা নাই। আইৰ ৰূপৰো সীমা নাই। কতবাৰ বৰ বিতুপন বিতুপন হাবিৰ মাজেদি বাগৰিছে, কতবাৰ গাঁৱৰ মাজেদি গৈ পাৰত থকা মানুহবিলাকক তেওঁৰ শীতল বতাহ আৰু নিৰ্মল পানী দি দেহে মনে ভালে ৰাখিছে। আইৰ অসমীয়া মানুহতকৈ পৰ্বতৰ পৰা অহা সৰল ভাৱৰ মিৰি মানুহবিলাকৰ ওপৰত চেনে বেছি। স্বভাৱৰ এই অজলা আজলি ল'ৰা ছোৱালী মিৰি জাতিয়ে আইক এৰি কেতিয়াও থাকিব নোৱাৰে। পৰ্বতৰ শীতল ঠাইৰ পৰা নামি অহা মিৰিহঁতৰ আইৰ কাষত নাথাকিলেই নহয়। চৰক পূজাত সিহঁতক শীতল কৰিবলৈ মুগলিং মিৰে মাকটাংগ লেচিনাক চিনেক টাংগ একি ৰাত বেচিনেক বেচি তাম কনেক বিদাক বংকে চিনেক তাক কানে টুকুইয়া আকিয়ে কিময়াকা আচাৰে বিবি মতৈকা ইত্যাদি বুলি টুটি কৰি মিৰিহঁতৰ সোৱণশিৰি আইৰ শীতল বতাহ নাপালে জীৱ নাথাকে। সোৱণশিৰি শীতল পানী নাখালে সিহঁতৰ পিয়াহ নপলায়। আই সোৱণশিৰি কোলাত সৰু সৰু নাৱত উঠি উমলিব নাপালে মিৰিহঁতৰ মনত ৰং নালাগে। সেই দেখি এই মিৰি জাতি অধিকাংশ মানুহেই আই সোৱণশিৰিৰ পাৰত বাস কৰে। ঠায়ে ঠায়ে সোৱণশিৰিৰ দুয়োপাৰে মিৰিহঁতৰ গাঁও। কতবা হয়তো এপাৰে মিৰিৰ গাঁও, আনপাৰে হাবি। সেই হাবি ভাঙি মিৰিহঁতে ভুই কৰে। মিৰিসকলৰ নিজৰ ভিতৰত এনেকুৱা প্ৰবাদ আছে যে তেওঁবিলাক আগে শদিয়াৰ ওপৰৰ বৰ আৱৰৰ লগৰ মানুহ আছিল। তাৰপিছত দেশত সদায় খেলে খেলে কটা চিঙা হৈ থকা তাত থাকিবলৈ শংকা যেন বিবেচনা কৰি
আমাৰ ভৈয়ামলৈ নামি আহিছে। তেওঁবিলাকে হেনো যি বাটে তৰা কচু ইত্যাদি গছ আছিল সেইবিলাক বাটেৰেহে আহিছিল। আহোঁতে সেই গছবিলাক কাটি কাটি থৈছিল। এফালৰ পৰা কাটি আহে মানে সেই গছবিলাকে আকৌ গজালি মেলিছিল। বৰ আৱৰে গছবিলাকৰ গজালি মেলা দেখি মিৰিখত বহুত দিনৰ আগেয়ে পলাইছে, সিহঁতক আৰু খেদি লগ পোৱা নাযাব ইত্যাদি বিবেচনা কৰি উলটি গ'ল। মিৰিসকলে তেতিয়া আহি ভৈয়ামত বসতি কৰে। তেওঁবিলাকৰ প্ৰধান খেল দুটা, দহ গামৰ খেল আৰু বাৰে গামৰ খেল। বাৰে গামৰ খেলৰ ভিতৰত হেনো চুতীয়া, দতিয়াল ইত্যাদি সৰু সৰু খেল আছে। দহ গামৰ খেলত আয়েঙীয়া, মায়েঙীয়া, চাৰেঙীয়া, দামুকিয়াল, হামুগুৰিয়া ইত্যাদি খেল আছে। এই গোটেইবিলাকে আমাৰ ভৈয়ামত থকা মিৰিৰ খেল। পৰ্বতৰ ওপৰতো নানা জাতৰ মিৰি আছে। ইহঁত এতিয়াও বৰ অসভ্য হৈ আছে, সিহঁতৰো অনেক খেল আছে বুলি শুনা যায়। গাখি, ঘাসি, হাৰু, চিলি ইত্যাদি পৰ্বতীয়া মিৰি খেলৰ কথা আমি শুনিছোঁ। হওক, আচাৰ ব্যৱহাৰ, চলন ফুৰণ, খোৱা লোৱা, পূজা পাতল দিয়া ইত্যাদি সকলো ক্ৰিয়াত এই মিৰিহঁত তাই অকা নগা ইত্যাদিৰ দৰে। আমাৰ ভৈয়ামৰ মিৰি আজিকালি অসমীয়া। তেওঁবিলাকৰ বেলেগ মাত থাকিলেও সকলোৱে অসমীয়া কথা কয়। কানি কাপোৰ অসমীয়া মানুহৰ দৰে পিন্ধে। তেওঁবিলাক হিন্দু ধৰ্মও লৈছে। চড়ক পূজা, ই এটা মিৰিজাতীয় দৈৱিক ক্ৰিয়া। ধন থকা যেই সেই মিৰিয়ে ইয়াক কৰিব পাৰে। পূজা বছৰেকে, দুবছৰে বা তিনি চাৰি বছৰৰ আঁতৰে আঁতৰে কৰিব পাৰে। যি মানুহে এই পূজা এবাৰ কৰে সি সেই পূজা নিয়মিত সময়ত সদায় কৰি থাকিব লাগিব। পৰিয়ালটোৰ সকলোৰে ভালৰ অৰ্থে এই পূজাটো কৰা হয়। ইয়াত মেঘ, বিজুলী, চন্দ্ৰ, সূৰ্য, তৰা, মাটি, পানী ইত্যাদি প্ৰকৃতিৰ দেৱতাসকলক মদ, গাহৰি, কুকুৰা দি পূজে। ক্ৰিয়া বহু, ঠাইৰ অভাৱত ইয়াত বিস্তাৰিত বিৱৰণ দিব পৰা নগ'ল, এইবুলি এই কিতাপখনত লিখা আছে। ইয়াৰ পিছত কাহিনীৰ মাজলৈ আকৌ আগবাঢ়ি গৈছোঁ। এনেকুৱা এখন মিৰি গাঁৱৰ পশ্চিম ফালে দুখন আহু ধানৰ ভূমি আছিল। সেই ভূঁই দুখন সোৱণশিৰি নৈ পাৰতে, মুঠেই গড়াৰ পৰা দহ বাৰ নল দূৰ। ভূঁই দুখনৰ মাজত দুখন চাং, মুঠেই পাঁচ ছয় নল আঁতৰে আঁতৰে। এই চাং দুখনৰ এখনত এজনী আঠ ন বছৰ বয়সীয়া ছোৱালী, আনখনত তেৰ চৈধ্য বছৰ বয়সীয়া ল'ৰা। দুয়োৰো হাতত দুডাল টকা, মাজে মাজে তুনি টুকুৰা ইত্যাদি চৰাই ধানত পৰে। সেই চৰাইবিলাকক ল'ৰা ছোৱালী খালে টকা কোবাই কোবাই খেদিছে। বেলি প্ৰায় চাৰিটামান বাজিল। সূৰুজ দেৱতাই লাহে লাহে পশ্চিম আকাশত ঠাই ল'লেগৈ। ৰ'দৰ কিৰণ সোৱণশিৰি নৈত পৰি জিলমিলাইছে। ল'ৰা ছোৱালী খালে অকলে অকলে বহি আছে। এনেতে সিফালে হাবিৰ পৰা এটা ভালুক ওলাল। ভালুকটো ওলোৱা মাত্ৰেই ল'ৰা ছোৱালীশালৰ জীৱ উৰি গ'ল। দুয়ো আঁতৰ হৈ দৌৰ মাৰিলে। দৌৰত আঠ সাত নল গৈয়ে ছোৱালীজনী উজুতি খাই পৰিল। কিন্তু তৎক্ষণাত ভালুকৰ ভয় পাছ কৰিও ল'ৰাটোৱে আহি ছোৱালীজনীক তুলি ল'লে আৰু সুধিলে, পানেই, দুখ পালি নেকি? ল'ৰাটোৰ এই কথাত ছোৱালীজনী খিল খিল কৰি হাঁহি ক'লে, জংকি, মই একো দুখ পোৱা নাই। ল'ৰাটোৰ নাম জংকি আৰু ছোৱালীজনীৰ নাম পানেই। তেতিয়া জংকিয়ে ক'লে, পানেই, আমি আৰু ইয়াত নাথাকোঁ, যাওঁ ব'ল। পানেই, এৰা, ব'ল গুচি যাওঁগৈ, গধূলি হৈছে। তেতিয়া এই মিৰি ল'ৰা ছোৱালী খালেই দুয়ো নাৱত উঠিলেগৈ। ল'ৰাটোৱে গুৰিত থিয় হৈ গুৰি বঠাপাত চলাব ধৰিলে, ছোৱালীজনীয়েও আগত থিয় হৈ আগ বঠাপাত চবিয়াব ধৰিলে। নাৱৰ চাৱে চাৱে ছোৱালীজনী গাব ধৰিলে, দূৰৈকৈ নল'বি বুই ঐ চেনেঙা, দূৰৈকৈ নল'বি বুই, আয়োতে বিষাব লায়ৰী ককালৈ, যাওঁতে বিষাব বৰি। তাৰপিছত ল'ৰাটোৱে গালে, বাৰে নৈৰ নিৰেমল পানী ঐ কণেঙৈ, বাৰে নৈৰ নিৰমেল পানী, তাতোকৈ নিৰেমল সৰুতি কণেঙৈ, যেন চাৰিয়াৰে পানী। এইদৰে নাম গাই গৈ থাকোঁতে নাও সিপাৰ পালেগৈ। তেতিয়া মিৰি ল'ৰা ছোৱালী খালি পাৰত নাও এৰি নামিলি। ঘৰাঘৰি যাবৰ পৰত পানেয়ে জংকিক ক'লে, হেৰ জংকি, কাইলৈ আমাৰ ঘৰত ধেমালি হ'ব, তই আহিবি দেই। জংকি, বাৰু, যাম দেই পানত। মুগলিং মিৰেমা, এওঁলোক বিজুলী আৰু মেঘৰ দেৱতা। সোৱণশিৰি নৈৰ পাৰত থকা মিৰি গাঁওবিলাকত অনেক সময়তে চৰক পৰে। সেই দেখি আৰু সাধাৰণতে বিজুলীৰ চকা মকা দেখিলে, মেঘৰ গাজনি শুনিলে ভয় লাগে দেখি স্বভাৱতে অজলা মিৰি জাতিয়ে বিজুলী আৰু মেঘক দুজনা ডাঙৰ দেৱতা বুলি ভাবে। গাহৰি এটাক ধুৱাই পখলাই পাত এখনতে জীয়াই জীয়াই পেলাই লয়। তাৰ পাছত মাৰি এডালেৰে মূৰত মৰিয়াবলৈ ধৰে। মূৰটো ফাটিলে যি তেজ ওলায় সেই তেজটোপা আন এখন পাতত ধৰি মুগলিং মিৰেমাৰ নামেৰে বচন মাতি উচৰ্গা কৰে। বিজুলী আৰু মেঘ, আমি তোমালোকক এটা পাঁচ বছৰীয়া চাৰিটা বগা খুৰা থকা শিঙাল দঁতাল গাহৰি দিলোঁ। তোমালোকে ইয়াকে খাই আমাক ভালে ৰাখা। আমাৰ যেন মূৰৰ কামোৰ পেট বেয়া নহয়, আমাক শীতলে ৰাখা। পাঁচ বছৰ বয়সীয়াল বুলিলেই গাহৰিটো প্ৰকৃততে যে পাঁচ বছৰ বয়সীয়াল সেইটো নহয়।
পাঁচ বছর বয়সে অর্থ ডাঙর মিরির হিসাব মতে পাঁচ বছর হওয়াই গাহরি ডাঙর আর শকত হওয়ার চিন দুবছরিয়া গাহরি এটা দিলেও পাঁচ বছর নাম লয় গাহরি দাঁত থাকে শিং নাথাকে শিঙাল বোলার ভাব এইয়ে যে আগে মিরিসকলে গরু মহু পূজাত লগাইছিল আর খাইছিল কিন্তু আজিকালি হিন্দুর সংসর্গত পড়ে আমার ভয়ামর মিরিয়ে গরু মহ খাব এৰি দিছে মূৰৰ কামোৰ মিৰিসকলৰ এটা সাধাৰণ ৰোগ তেওঁবিলাকে বৰ কমত খায় সেই দেখি মূৰৰ কামোৰ সৰহ পেট বেয়া লৈ মিৰিয়ে বৰ ভয় কৰে আনকি জহনি লাগিলে মৰা মানুহকো পেলাই থৈ হাবিলৈ পলায় যি বাটেদি পলায় সেই বাটটো হাবি কাটি কাটি মাৰি যায় যাতে জহনিৰ দেৱতাই বাট চিনি পাব নোৱাৰে মিৰিসকলে অলপ গৰমকে বৰ গৰম বুলি ভাবে কাৰণ প্ৰবাদ আছে যে তেওঁবিলাক আগে পৰ্বতৰ শীতল ঠাইত মানুহ আছিল মিৰি জাতিয়ে অসমীয়া কথা ক'লে সদায় খৰ ঠাইত ক ঘৰ ঠাইত গ মূৰ্ণিয়া থৰ ঠাইত মূৰ্ণিয়া ত মূৰ্ণিয়া ধৰ ঠাইত মূৰ্ণিয়া ত ফৰ ঠাইত প ভৰ ঠাইত গ হৰ ঠাইত দন্ত্যা স ইত্যাদি উচ্চাৰণ কৰে গীতত থকা মিৰি ভাষাৰ শব্দবিলাকৰ অৰ্থ চেনেং মানে মৰমৰ ডেকা আজি পডকাষ্টটো ইমানে আশা থাকিল আপোনালোকে আজি পডকাষ্টটো শুনি ভাল পালে ইয়াত অৱশ্যে কোনো জাতি কোনো ধৰ্ম ব্যক্তিগতভাৱে এই পডকাষ্টটোত আঘাত কৰা মানসিকতা আমাৰ নহয় আমি এই উপন্যাসখনত যিটো কথা লিখা আছে সেই কথাটো আমি আপোনালোকক শুনাব বিচাৰিছোঁ আৰু আশা থাকিল আপোনালোকে আজি এই পডকাষ্টটো শুনি সঁচাকৈ ভাল পালে যদি শুনি যদি ভাল পালে তেতিয়াহ'লে আপোনালোকে এই পডকাষ্টটো লাইক কৰিবলৈ নাপাহৰিব আৰু কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব পডকাষ্টটো শুনি কেনেকুৱা পালে আৰু আপোনালোকে যদি আমাৰ যদি পডকাষ্ট যদি ইউটিউবত যদি শুনি আছে তেতিয়াহ'লে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰাৰ লগতে বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব কাৰণ তেতিয়াহে গম পাব আমি কেতিয়া পডকাষ্ট আকৌ আপলোড কৰিছোঁ আৰু তাৰ লগতে আপোনালোকে আমাৰ এই চেনেলটোৰ লগতে আমাৰ পডকাষ্টটো আপোনালোকে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব গতিকে ইয়াৰ পিছৰ পডকাষ্টত আপোনালোকক পুনৰ লগ পোৱাৰ আশাৰে আপোনালোকে চাবলৈ নাপাহৰিব দ্য পডকাষ্ট আসাম আজিলৈ আপোনালোকৰ সেৱাত বিদায় মাগিছোঁ ধন্যবাদ।